সন্মানীয় অসম চৰকাৰৰ কৰ্মচাৰীসকল জনাই আছোঁ এটা খুব গুৰুত্বপূৰ্ণ খবৰ যে আপোনালোকে জানে যে কৰ্মচাৰীসকলৰ চেলাৰী ইনক্ৰিমেণ্ট হয় ত' এই ইনক্ৰিমেণ্ট মানে কি ইনক্ৰিমেণ্ট কেতিয়া হয় আৰু কিমান পাৰ্চেণ্ট চেলাৰী বাঢ়ে আৰু চেলাৰী বাঢ়িলে আপোনাৰ নতুন চেলাৰী কিমান হ'ব এই সম্পূৰ্ণ তথ্য মই এইটো ভিডিঅ'টোত আগবঢ়াইছোঁ কেলকুলেশ্যনসহ গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টো ভালকৈ চাব তেতিয়া বুজি পাব আৰু যদি আপোনাৰ পে'মেণ্ট এইটো নহয় তেতিয়া আপুনি এইটো চাই পেলাই নিজৰ চেলেৰি কিমান বাঢ়িব সেইটো চাব পাৰিব আৰু যদি কিবা ভুল ভ্ৰান্তি হয় তেতিয়া কমেণ্টত জনাব কোনেও অনুগ্ৰহ কৰি বেয়া কমেণ্ট নকৰিব কাৰণ মানুহ মাত্ৰেই ভুল হ'ব পাৰে গতিকে আপোনালোকে ভালকৈ চাই ল'ব চেলাৰী ইনক্ৰিমেণ্ট মানে কি চেলাৰী ইনক্ৰিমেণ্ট মানে হ'ল আচলতে দৰমহা বৃদ্ধি অৰ্থাৎ দৰমহাটো কেনেকৈ বৃদ্ধি হয় সেই বিষয়ে কৈছোঁ যে দুহেজাৰ সোতৰ চনৰ আৰোপী মতে সেই আৰোপ লিখা আছিল কি সেইটো চাওক এনেকৈ লিখা আছিলে যে ন নম্বৰ পইণ্ট টু দ্য ৰেট অফ ইনক্ৰিমেণ্ট ইন দ্য ৰিভাইজড পে' ষ্ট্ৰাকচাৰ চেল বি থ্ৰী পাৰ্ক চেণ্টাম থ্ৰী পাৰ্চেণ্ট অফ দ্য চাম অফ দ্য পে' ইন দ্য পে'মেণ্ট ৰিজাল্ট এণ্ড গ্ৰেড পে' এজ এপ্লিকেবল দ্য ৰিজাল্টিং এমাউণ্ট চেল বি ৰাউণ্ডেড অফ টু দ্য নেক্সট মাল্টিপুল অফ ৰুপিজ টেন অৰ্থাৎ প্ৰত্যেক বছৰে এজন কৰ্মচাৰীৰ ইনক্ৰিমেণ্ট হ'ব তাৰ পে'মেণ্ট আৰু গ্ৰেড পে' যোগ কৰিলে যিমান হ'ব তাৰ থ্ৰী পাৰ্চেণ্ট আৰু যিটো ফলাফল ওলাব সেইটো টেনলৈ ৰাউণ্ড আপ হ'ব অৰ্থাৎ যদি এক টকাও হয় দহ টকা হৈ যাব যদি হিচাপ কৰি পাঁচ টকাও হয় সেইটো দহ টকা ধৰিব লাগিব এনেকৈ ইনক্ৰিমেণ্টটো ওলাব লাগে আৰু ইনক্ৰিমেণ্টৰ যিখিনি পইচা সেইখিনি যিটো বৰ্তমানৰ পে'মেণ্ট আছে তাৰ লগত যোগ কৰিব লাগে তাৰপিছত দহ নম্বৰ পইণ্টটোত কি লিখা আছে চাব ডেট অফ ইনক্ৰিমেণ্ট ইন ৰিভাইজড পেষ্ট্ৰাকচাৰ অৰ্থাৎ এই ইনক্ৰিমেণ্টটো কেতিয়াৰ পৰা পাব ইন ৰেচপেক্ট অফ গভাৰ্ণমেণ্ট এমপ্লয়িজ ডিজ শ্বেল বি ইউনিফৰ্মেল ইনক্ৰিমেণ্ট এণ্ড ছচ ডেইট অফ এনুৱেল ইনক্ৰিমেণ্ট শ্বেল বি ফাৰ্ষ্ট জুলাই অফ এভৰি ইয়াৰ আৰু এই ইনক্ৰিমেণ্টটো ফাৰ্ষ্ট জুলাইৰ পাব পৰা পাব অৰ্থাৎ এক জুলাই তাৰিখৰ পৰা জুলাই মাহৰ যিটো দৰমহা হ'ব তাৰ পৰা এই ইনক্ৰিমেণ্টটো পাই থাকিব ইয়াত আৰু এটা কথা যে এজন কৰ্মচাৰীয়ে চাকৰিত জইন কৰাৰ মিনিমাম তিনি মাহ হ'ব লাগিব তিনি মাহ হ'লেহে এজন কৰ্মচাৰীয়ে ইনক্ৰিমেণ্ট পাব অৰ্থাৎ জুন মে' মাৰ্চ অৰ্থাৎ মাৰ্চৰ আগত এপইণ্টমেণ্ট পোৱাসকলে জুলাই মাহত কি হয় ইনক্ৰিমেণ্ট পায় তাৰপিছত ইনক্ৰিমেণ্টটো কেনেকৈ হিচাপ কৰে মই ইয়াত দেখুৱাই দিছোঁ আপোনালোকে সকলোৱে চাব তেতিয়া আপুনি নিজৰ নিজৰ ইনক্ৰিমেণ্টটো এইমতে হিচাপ কৰি ওলাব পাৰিব আৰু যদি আপুনি নতুন এমপ্লয়ী হয় এইকেইটা ডিপাৰ্টমেণ্টৰ তেতিয়া আপোনাৰ দৰমহা ইনক্ৰিমেণ্ট হোৱাৰ পিছত যিখিনি হ'ব মই ইয়াত কেলকুলেশ্যন কৰি দিছোঁ গতিকে আপোনালোকে চাব যদি আপুনি যোৱা বছৰ দুহেজাৰ চেই তেইছৰ জুন মাহত এপইণ্টমেণ্ট পাইছিলে হাইস্কুলত তেতিয়া আপোনাৰ চেলাৰীটো কেনেকৈ হিচাপ কৰিব চাব নিউ পে'মেণ্ট হ'ব অ'ল্ড পে'মেণ্ট প্লাছ বেচিক পে'ৰ থ্ৰী পাৰ্চেণ্ট অ'ল্ড পে'মেণ্ট আছিলে চৈধ্য হাজাৰ প্লাছ বেচিক পে' আছিলে বাইছ হাজাৰ সাতশ তাৰ লগত থ্ৰী পাৰ্চেণ্ট মানে থ্ৰী বাই হাণ্ড্ৰেড জিৰ' থ্ৰী ত' পইণ্ট জিৰ' থ্ৰীৰে পূৰণ কৰিলে হয় ছশ একাশী টকা ছিক্স হাণ্ড্ৰেড এইট্টি ওৱান আৰু এইটো ৰাউণ্ড অফ কৰি দিলে হৈ যায় ছিক্স হাণ্ড্ৰেড নাইনটি ত' এইটো চৈধ্য হাজাৰৰ লগত যোগ কৰিলে যিটো হ'ব এইটো হ'ব আপোনাৰ নতুন পে'মেণ্ট অৰ্থাৎ চৈধ্য হাজাৰ ছশ নব্বৈ টকা ইনক্ৰিমেণ্টৰ পিছত আপোনাৰ নতুন দৰমহা হ'ব পে'মেণ্ট হ'ব চৈধ্য হাজাৰ ছশ নব্বৈ টকা গ্ৰেড পে' আঠ হাজাৰ সাতশ আৰু ডি এ ফিফটি পাৰ্চেণ্ট হ'লে হ'ব এঘাৰ হাজাৰ ছশ পঁচানব্বৈ টকা আৰু হাউচ ৰেণ্ট হ'ব ষোল্লশ সাতত্ৰিছ টকা মেডিকেল এলাউন্স ছশ টকা আৰু আদাৰ এলাউন্স এটা পায় তিনিশ টকা গতিকে গ্ৰ'থ চেলাৰী হৈ যাব আপোনাৰ সাত্ৰিছ হাজাৰ ছশ বাইছ টকা এতিয়া ডিডাকশ্যন কেনেকুৱা হ'ব চাওক এন পি এছৰ কাটিব পঁয়ত্ৰিছশ ন টকা জি আই এছ দুশ টকা পি টেক্স দুশ আঠ টকা আৰু এম এম এল এছ এ ৱাই অৰ্থাৎ মুখ্যমন্ত্ৰী লোকসৈয়াৰ স্বাস্থ্য আৰোগ্য যোজনা তাত দুশ পঁচিছ টকাৰ ট'টেল ডিলাকশ্যন হৈ যাব চাৰি হাজাৰ এশ বিয়াল্লিছ টকা নেট চেলাৰী হ'ব সাতত্ৰিছ হাজাৰ ছশ বাইছ টকাৰ পৰা চাৰি হাজাৰ এশ বিয়াল্লিছ টকা বাদ দিলেও হ'ব তেত্ৰিছ হাজাৰ চাৰিশ আশী টকা অৰ্থাৎ হাইস্কুলৰ শিক্ষক এজনৰ নতুন দৰমহা হৈ যাব তেত্ৰিছ হাজাৰ চাৰিশ আশী টকা ইউ পি স্কুলৰ শিক্ষক এজনৰ নতুন দৰমহা কেনেকৈ ওলাম চাওক নতুন পে'মেণ্টটো হ'ব অ'ল্ড পে'মেণ্ট প্লাছ বেচিক পে'ৰ থ্ৰী পাৰ্চেণ্ট অৰ্থাৎ অ'ল্ড পে'মেণ্ট তেওঁলোকৰো চৈধ্য হাজাৰ বাইছ হাজাৰ সাতশ বেচিক পে' তাৰ থ্ৰী পাৰ্চেণ্ট পইণ্ট জিৰ' থ্ৰী পূৰণ কৰিলে হ'ব ছিক্স হাণ্ড্ৰেড এইট্টি ওৱান ত' ছিক্স হাণ্ড্ৰেড এইট্টি ওৱান ৰাউণ্ড অফ কৰিলে ছিক্স নাইণ্টি হৈ যাব আৰু দুয়োটা যোগ কৰিলে হৈ যাব ফ'ৰ্টিন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড নাইণ্টি এইটো হ'ব নতুন পে'মেণ্ট তাৰপিছত ইনক্ৰিমেণ্টৰ পিছত নতুন দৰমহা হ'ব পে'মেণ্টছ ফ'ৰ্টিন হাণ্ড্ৰেড ছিক্স ফ'ৰ্টিন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড নাইণ্টি গ্ৰেড পে' আঠ হাজাৰ সাতশ ডি এ এঘাৰ হাজাৰ ছশ পঁচানব্বৈ আৰু এইচ আৰ এ ছিক্সটিন হাণ্ড্ৰেড থাৰ্টি চেভেন তাৰ লগত মেডিকেল এলাউণ্ট ছিক্স হাণ্ড্ৰেড যোগ কৰিলে হৈ যাব গ্ৰছ চেলাৰী সাতত্ৰিছ হাজাৰ তিনিশ বাইছ টকা আৰু তেওঁলোকৰ ডিডাকশ্যন হ'ব এন পি এছ পঁয়ত্ৰিছশ ন টকা জি আই এছ দুশ টকা পি টেক্স দুশ আঠ টকা আৰু এম এম এল এছ ৱাই দুশ পঁচিছ টকা ট'টেল ডিডাকশ্যন চাৰি হাজাৰ এশ বিয়াল্লিছ টকা গতিকে তেওঁলোকৰ নেট চেলাৰী হ'ব সাত্ৰিছ হাজাৰ দুশ বাইছৰ পৰা চাৰি হাজাৰ এশ বিয়াল্লিছ টকা বিয়োগ কৰিলে তেত্ৰিছ হাজাৰ এশ আশী টকা হ'ব তেওঁলোকৰ নেট চেলাৰী এল পি স্কুলৰ টিচাৰ এজনৰ কাৰণে নতুন পে'মেণ্ট হ'ব অ'ল্ড পে'মেণ্ট প্লাছ বেচিক পে' থ্ৰী পাৰ্চেণ্ট অৰ্থাৎ অল্ড পে'মেণ্ট তেওঁলোকৰো চৈধ্য হাজাৰ আৰু বেচিক পে' তেওঁলোকৰ একৈছ হাজাৰ চাৰিশ টকা তাৰ থ্ৰী পাৰ্চেণ্ট মানে থ্ৰী বাই হাণ্ড্ৰেড অৰ্থাৎ পইণ্ট জিৰ' থ্ৰী পূৰণ কৰিলে হ'ব ছশ পঞ্চা ছশ বিয়াল্লিছ টকা হ'ব ত' সেইটো ৰাউণ্ড অফ কৰিলে হৈ যাব ছশ পঞ্চাছ টকা অৰ্থাৎ তেওঁলোকৰ নতুন পে'মেণ্ট হ'ব চৈধ্য হাজাৰ ছশ পঞ্চাছ টকা আৰু গ্ৰেড পে' তেওঁলোকৰ ইনক্ৰিমেণ্টৰ পিছত নতুন দৰমহা হ'ব চৈধ্য হাজাৰ ছশ পঞ্চাছ টকা গ্ৰেড পে' সাত হাজাৰ চাৰিশ ডি এ এঘাৰ হাজাৰ পঁচিছ আৰু এইচ আৰ এ পোন্ধৰশ ছয়চল্লিছ টকা মেডিকেল এলাউন্স ছশ টকা গতিকে গ্ৰছ চেলাৰী হ'ব পঁয়ত্ৰিছ হাজাৰ দুশ ঊনৈছ টকা আৰু তেওঁলোকৰ ডিডাকশ্যন হ'ব এন পি এছৰ তেত্ৰিছশ আঠ টকা জি আই এছ দুশ টকা পি টেক্সৰ দুশ আঠ টকা এম এম এল এছ এ ৱাই দুশ পঁচিছ টকা ট'টেল ডিডাকশ্যন হ'ব তিনি হাজাৰ সাতশ ষোল্ল টকা গতিকে নেট চেলাৰী হ'ব পঁয়ত্ৰিছ হাজাৰ দুশ ঊনৈছ টকাৰ পৰা সাতত্ৰিছশ ষোল্ল টকা বাদ দিলে অৰ্থাৎ একত্ৰিশ হাজাৰ পাঁচশ তিনিশ টকা হ'ব তেওঁলোকৰ এল পি স্কুলৰ শিক্ষকৰ নতুন দৰমহা গ্ৰেটফুল কৰ্মচাৰী এজনৰ নতুন পে'মেণ্ট হ'ব অ'ল্ড পে'মেণ্ট প্লাছ বেচিক পে'ড থ্ৰী পাৰ্চেণ্ট তো তেওঁলোকৰ পে'মেণ্ট যদি বেলেগ বেলেগ হয় ত' সেইমতে হিচাপ কৰিব মই যিটো জানো সেইমতে কৰিছোঁ বাৰ হাজাৰ টকা যদি অ'ল্ড পে'মেণ্ট হয় বেচিক পে'ড থ্ৰী পাৰ্চেণ্ট অৰ্থাৎ তেওঁলোকৰ বেচিক পে' হয় পোন্ধৰ হাজাৰ নশ টকা তাত থ্ৰী পাৰ্চেণ্ট পইণ্ট জিৰ' থ্ৰী পূৰণ কৰিলে হ'ব চাৰিশ সাতসত্তৰ টকা অৰ্থাৎ এইটো ৰাউণ্ড অপ হৈ চাৰিশ আশী টকা হৈ যাব অৰ্থাৎ তেওঁলোকৰ নতুন পে'মেণ্ট হ'ব বাৰ হাজাৰ চাৰিশ আশী টকা এতিয়া ইনক্ৰিমেণ্টৰ পিছত তেওঁলোকৰ নতুন দৰমহা হ'ব পে'মেণ্ট বাৰ হাজাৰ চাৰিশ আশী টকা আৰু গ্ৰেড পে' তিনি হাজাৰ নশ টকা ডি এ ফিফটি পাৰ্চেণ্ট আঠ হাজাৰ এশ নব্বৈ টকা হাউচ ৰেণ্ট এহ এঘাৰশ সাতচল্লিছ টকা এম এ ছশ টকা তো সেইমতে তেওঁলোকৰ নতুন গ্ৰ'থ চেলাৰী হ'ব ছাব্বিছ হাজাৰ তিনিশ ঊনৈছ টকা ডিডাকশ্যন হ'ব তেওঁলোকৰ জি আই এছ এন পি এছ চৌব্বিছশ সাতাৱন্ন টকা জি আই এছ এশ টকা পি টেক্স দুশ আঠ টকা আৰু এম এম এল এছ এশ পঁচিছ টকা ট'টেল ডিডাকশ্যন হ'ব আঠাইছশ নব্বৈ টকা গতিকে তেওঁলোকৰ নেট চেলাৰী হ'ব ছাব্বিছ হাজাৰ সাতশ তিনিশ সোতৰৰ পৰা দুই হাজাৰ আঠশ নব্বৈ টকা বাদ দিলে তেইছ হাজাৰ চাৰিশ সাতাইছ টকা অৰ্থাৎ গ্ৰেট ফৰ কৰ্মচাৰী এজনৰ নতুন চেলাৰী হ'ব তেইছ হাজাৰ চাৰিশ সাতাইছ টকা ত' এইখিনি আছিলে গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আপোনালোকে এনেকুৱা ভিডিঅ' আৰু পাই থাকিবলৈ মোৰ চেনেলটো লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়া ভৱিষ্যতে এনেকুৱা ভিডিঅ'বিলাক পাই থাকিব থেংক ইউ